প্রথমে সকলকে নমস্কার জানাই আদরণি জানাইছো মোৰ চেনেলৰ অন্য এটা ভিডিও মাজলৈ। বন্ধু বান্ধবী সকল, এইখিনি কি কি মাছ বাৰু আপোনালোকে চিনি পাইছেনে? মই কিন্তু ভালদৰে চিনি পোৱা নাই। এতিয়া মই মানুহজনক মই সুধিম আৰু তেওঁনো কি কয় আপোনালোকক শুনাম, আপোনালোকে শুনি থাকক। তেওঁ অৱশ্যে গম নাপায় যে মই তেওঁক সোধোঁতে ভিডিঅ' কৰি আছিলোঁ বুলি। শুনকচোন আপোনালোকে তেওঁ কি কয়। এইটো শুনিলে নহয়, ওচৰত আহি ধুনীয়াকৈ কৈ থৈ গ'ল, কিন্তু গম নাপায় যে মই ভিডিঅ' কৰি আছোঁ। যে নহওক বাৰু, এতিয়া মই কেৰাহীত তেল পাতি দিলোঁ। গৰম হোৱাৰ লগে লগে মাছকেইটা বনোৱাৰ পদ্ধতিটো অকণমান বেলেগ। কিয়নো বেলেগ বুলি কৈছোঁ আপোনালোকে চাই থাককচোন। মই আজি যিটো পদ্ধতিত আপোনালোকলৈ আগবঢ়াইছোঁ, আমাৰ এওঁ খাই বৰ ভাল পায়, সেয়েহে আগবঢ়াইছোঁ। আপোনালোকে চাই চাই গৈ থাকক। যদিহে পদ্ধতিটো পচন্দ হয় আপোনালোকে এবাৰ বনাব, লগতে যদি কোনোবাই নতুনকৈ চাইছে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি থ'ব দেই। বন্ধু বান্ধৱীসকল, আপোনালোকে মোৰ ভিডিঅ'বিলাক যদি ভাল পাইছে, মোক যদি আপোনালোকে কিবা এটা ভাল পাইছে, তেনেহ'লে প্লিজ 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 লাইক কমেণ্ট লগতে শ্বেয়াৰটো মাৰি দিব দেই। মই মানে আমাৰ হোটেলৰ কিচেনতে বনাই আছোঁ। এওঁ এফালৰ পৰা কৈ আছে, শুনিব, অলপ অলপকৈ কৈ আছে দেই মই কেনেকৈ বনাব লাগে। তেলত দি এটা এটাকৈ বস্তু জাপি গৈহে আছোঁ, চাই থাকক। আৰু কেইবাটাও বস্তু জাপিবলৈ আছে ইয়াতে, আপোনালোকে চাই থাকক। পদ্ধতিটো একেবাৰে বেলেগ, মানে বহুত বেলেগ। পিঁয়াজখিনি দিলোঁ, আকৌ সৰু সৰুকৈ কাটি জলকীয়া দিছোঁ ইয়াত দেই। পিঁয়াজখিনি অকণমান অকণমান গলিছে, এনেকুৱাতে মই বিলাহী যোগ কৰি দিছোঁ। মানে এইটো পদ্ধতিতে বনাবলৈ কৈ আছে, সেয়েহে বনাইছোঁ। আপোনালোকৰ পচন্দ হয়নে নহয় জনাব, কিন্তু খাই বহুতেই ভাল লাগে, সেয়েহে কৈছোঁ। আপোনালোকে পাৰিলে এনেকুৱা লোকেল মাছবিলাক, মানে নদীৰ মাছবিলাক এনেধৰণে খাই চাবচোন। নদীয়ে হয় বা বিলৰে হওক বা আমাৰ নিজৰ পুখুৰীয়ে হওক, খাই বহুতেই ভাল লাগে। লক্ষ্য কৰিছেনে, মই হাতা লগোৱা নাই এতিয়ালৈকে, হাতা নলগাওঁ, একেবাৰে হাতা নলগোৱাকৈ মই মানে বনালোঁ। অকণমান নিমখ দিছোঁ সোৱাদ অনুসৰি, মানে বিলাহী দিলোঁ যে নিমখ কমিব বুলি, আকৌ অকণমান দিছোঁ। আগতীয়াকৈ বাৰু হালধি নিমখ আৰু সানি মানে থৈ দিছিলোঁ মাছখিনি, যেই নহওক বিলাহীখিনিও ইতিমধ্যে গলিছে, সেইবাবে কুহুমীয়া পানী অলপ দি দিছোঁ। বৰ বেছি উতলা পানী নহয়, কুহুমীয়া পানী, আৰু পানীটো মানে এনেকৈ কমকৈ দিব কৈছে তেওঁ। মানে তেওঁ ষ্টাইলত বনাইছোঁ আজি, মানুহজনৰ ষ্টাইলত, ভালপোৱা মানুহজনৰ ষ্টাইলত বনাইছোঁ দেই আজি। চাওক, সুন্দৰকৈ উতলি আছে। এতিয়া দি দিলোঁ অলপ আদা আৰু নহৰু, থেতেলিয়াই পেলাই দি দিলোঁ। আৰু এটা বস্তু দিম আৰু মাছ খাব পৰা হৈ যাব। একেবাৰে শেষত দি দিলোঁ কেঁচা কেঁচা ধনিয়া পাত, যিহেতু এতিয়া ধনিয়া খুব ওলাইছে নহয়নে, আৰু ধনিয়া খালে আমাৰ স্বাস্থ্যৰ বাবে বহুতেই ভাল, সেইটো নিশ্চয় আপোনালোকে জানে। এয়া বনাই আছোঁ হোটেলৰ কিচেনতে বনাই আছোঁ। কেনেকুৱা লাগিছে বাৰু আপোনালোকৰ ৰেচিপিটো, পচন্দ হৈছেনে ৰাইজসকল জনাব দেই। এতিয়া আৰু 2-3 মিনিট ৰাখিম, তাৰপৰা লাহেকৈ গেছটো অফ কৰি দিম। ফিনিচিং হৈ গ'লে ধুনীয়াকৈ হৈ গ'লে, ইতিমধ্যে গেছ অফ কৰি দিলোঁ। এতিয়া তেওঁ খাবলৈ দিছোঁ, তেওঁ মানে কি কয় নাজানো আৰু, খাই ভাল পাব নিশ্চয়। আপোনালোকে ভিডিঅ'টো চাই কেনে পালে জনাব। সকলোকে মৰম যাচিছোঁ, সকলোৱে ভালে কুশলে থাকক তাৰে কামনা কৰিছোঁ। এয়া ভাত লৈ ৰেডি আমাৰ এওঁ, ধুনীয়াকৈ দিলোঁ। আজিলৈ আহিছোঁ, কাইলৈ লগ পাম, বাই বাই।